হ্যালো মৰমৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম ঘৰ এখনত কেতিয়াবা নতুন এটা বস্তু হজাই ৰূপ দিবলৈ মন নাযায়নে নিশ্চয় যায় আজি মই আপোনালোকলৈ এটা নতুন বস্তু লৈ আহিছোঁ এটো হৈছে ৱাটাৰ কেন ফ্লাৱাৰ পট আৰু এই ৱাটাৰ কেন ফ্লাৱাৰ পটটো বনাবলৈ খুবেই সহজ মই ইয়াত লো কষ্ট এণ্ড নো কষ্ট মেটেৰিয়েলবিলাক ইউজ কৰিছোঁ আহকচোন কেনেকৈ মই বনাইছোঁ চাওঁ প্ৰথমতে আমাক লাগিব এটা ইউজলেছ ৰঙৰ টেমা এয়া মই এটা ইউজলেছ ৰঙৰ টেমা লৈছোঁ আৰু এটা বগা পেইণ্ট এই লোহাত লগোৱা বা কাঠত লগা বগাৰ পেইণ্ট লগালেও হ'ব আৰু আপোনালোকে ইচ্ছা কৰিলে ফেব্ৰিকৰ কালাৰো ইয়াত লগাব পাৰিব মই ইয়াত বগা পেইণ্ট কৰিম আৰু এখন ডাঠ কাগজ লৈছোঁ ডাঠ কাগজখন অলপ ডাঠ হ'লে ভাল হয় আৰু মোৰ ডাঠ কাগজখন অকণমান ডাঠ আৰু এখন কেঁচি আৰু কাটি থোৱা বটলৰ মুখ কাটি লৈছোঁ তাৰপাছত ফেব্ৰিকৰ কালাৰ লৈছোঁ আপোনালোকে মনৰ পচন্দ অনুযায়ী ল'ব পাৰে মই ব্লেক কালাৰ তাৰপিছত অৰেঞ্জ কালাৰ আৰু ৰেড কালাৰ লৈছোঁ তো কালাৰ কৰিবলৈ ব্ৰাছ লৈছোঁ আৰু এনেকৈ ডাঠ কাগজ কাটি লৈছোঁ ক্ষীণকৈ আৰু এটা ফেব্ৰিকল লৈছোঁ আঠা লগাবলৈ এতিয়া এই বগা ৰংটোৱে ব্ৰাছৰ সহায়ত মই টেমাটোত কালাৰ কৰিম এনেদৰে মই কালাৰ কৰিম আৰু কালাৰখিনি মই অলপ ডাঠকৈ মাৰিম কাৰণ মোৰ এই টেমাটোত বিভিন্ন ধৰণৰ বস্তু লগ লাগি জাম হৈ গৈছে আৰু এনেদৰে কালাৰ কৰাৰ পাছত এই টেমাটো মই 20-25 মিনিট সময় শুকাবলৈ এৰি দিম আৰু এতিয়া ৰংখিনি শুকাই মানে এই যে বটলৰ মুখখন কাটি লৈছিলোঁ ইয়াত মই ফেব্ৰিকেৰে কালাৰ কৰিম ৰেড কালাৰ কৰিছোঁ আৰু ভিতৰ ফালেও মাৰি দিছোঁ ভিতৰ ফালে মাৰিলে উজ্জ্বল হয় দেখিবলৈ ভাল লাগে আৰু যি ডাঠ কাগজখন লৈছিলোঁ এই ডাঠ কাগজখন মই কোণ আকৃতিৰ দিবলৈ চেষ্টা কৰিম আৰু ইয়াত ফেভিকল লগাই দিম আৰু শুকাবলৈ এৰি দিম এতিয়া এই মই টেমাটোত যে ৰং লগাইছিলোঁ এই ৰংখিনি শুকাই গৈছে এতিয়া মই ইয়াত কোণ হিচাপে বনোৱা ডাঠ কাগজখন ইয়াত লগাবলৈ চেষ্টা কৰিম প্ৰথমতে ইয়াত মই ফেভিকল লগাম ফেভিকলৰ আঠাটো একেবাৰে পাৰ্মানেণ্ট নহয় অলপ সময় যাতে খামোচমাৰি ধৰি ৰাখে সেইটো কাৰণে ফেভিকলৰ আঠাটো মই ইয়াত লগাইছোঁ এতিয়া টেমাটোতো অকণমান আঠা লগাই দিছোঁ এতিয়া অলপ সোনকালে লাগি যাব এনেদৰে মই টেমাটোত আঠাটো ঘঁহি লৈছোঁ আৰু এনেকৈ অকণমান সময় হাতেৰে ধৰি থাকিম যাতে আঠাটো লাগি যায় এতিয়া মই এখন প্লেটত পুটিন লৈছোঁ আৰু এই পুটিনখিনি হৈছে ৱালত ৰং কৰোঁতে ব্যৱহাৰ কৰা পুটিন আৰু এই পুটিনখিনিত মই অকণমান পানী দি আটাৰ নিচিনাকৈ মঠি ল'ম আৰু এনেদৰে মঠাৰ পাছত মই এই পুটিনখিনি এই যে লগাইছিলোঁ মুখখন চুঙা আকৃতিৰ মুখখন টেমাত লগাইছিলোঁ ইয়াত লগাই দিম আৰু এই পুটিনখিনি লগালে বস্তুটো এৰি অহা সম্ভাৱনা নাথাকে পাৰ্মানেণ্ট নিচিনা হৈ যায় পুটিনবোৰ যেতিয়া শুকাই যাব ইয়াত আৰু বেছি কিদৰে খামোচ মাৰি ধৰে তো এনেদৰে মই পুটিনবোৰ লগাই দিলোঁ আৰু আঙুলিয়ে লাহে লাহে মিহি কৰি দিছোঁ মিহি কৰিলে বস্তুটো দেখিবলৈ ভাল হয় আপোনালোকে যিমান পাৰে এনেকৈ আঙুলিয়ে টিপি টিপি মিহি কৰি দিব পাৰিব এনেদৰে মই চাৰিওফালে পুটিনখিনি লগাই দিলোঁ আৰু 20 মিনিটমান সময় শুকাবলৈ এৰি দিছোঁ এয়া মোৰ শুকাই গ'ল পুটিনবিলাক এতিয়া মই হেণ্ডেলৰ বাবে মই ডাঠ কাগজ লুচিৰিয়া কাটি থোৱা টুকুৰাটো ইয়াত লগাম এনেদৰে ইয়াত লগাম আপোনালোকে এনেদৰেও লগাব পাৰে হেণ্ডেলটো মই কিন্তু এনেদৰেহে লগাম এইভাগেও লগাব পাৰিব আপোনালোকে এতিয়া মই ইয়াত এই মুখখনত যেনেদৰে মই ফেভিকল লগাইছিলোঁ আৰু পুটিন লগাইছিলোঁ তেনেকৈ লগাম এইফালে মই ফেভিকল লগাই এতিয়া মই পুটিন লগাই দিছোঁ চাৰিওফালে মই পুটিন এনেকৈ লগাই দিছোঁ এইফালেও এনেকৈ পুটিন লগাই দিছোঁ আৰু আঙুলি টিপি টিপি এইবিলাক মিহি কৰি দিছোঁ আৰু শুকাবলৈ অকণমান সময় মই এৰি দিছোঁ এতিয়া মোৰ শুকোৱাৰ পাছত মই কাটি থোৱা বটলৰ মুখখন ইয়াত লগাই দিছোঁ এয়া চাওক মোৰ ফ্লাৱাৰ কেন প্ৰায় ৰেডি হৈছে আৰু এতিয়া মই ইয়াত দেখিবলৈ ভাল বোলে ৰঙা ৰঙৰ ফেব্ৰিকৰ কালাৰটো লগাম ব্ৰাছেৰে এয়া মই ৰঙা কালাৰটো লগাইছোঁ মোৰ ৰঙা কালাৰটো লগাই কমপ্লিট ইয়াৰ অলপ সময় শুকাবলৈ দিম শুকোৱাৰ পাছত এতিয়া মই ইয়াত ব্লেক কালাৰৰ কিছুমান বাবলছ আঁকি দিম
এন্ডৰে চাৰিওফালে মই বাবলছবোৰ আঁকি দিলোঁ। এতিয়া মোৰ ৱাটাৰ কেন ৰেডি। ইয়াত আপোনালোকে যদি বিচাৰে ডিজাইন দিবলৈ তেতিয়া দিব পাৰে। মই ইয়াত লৈছোঁ কাঠত লগা পুটিন, এয়া কাঠত লগা পুটিন লৈছোঁ আৰু অকণমান সৰু সৰুকৈ এনেকৈ মই দুটা বনাই লৈছোঁ আৰু দুখন হাতেৰে মই এনেকৈ পুটিনবোৰ মোহাৰি মোহাৰি দীঘল কৰিছোঁ। এই যে দীঘল কৰিছোঁ বস্তুটো মই ইয়াত লতা আকৃতি বনাম আৰু ইয়াত পাত বনাই লৈছোঁ। এয়া মই এই ইয়াত এনেকৈ লতা আকৃতিত এই দীঘল কৰি থোৱা পুটিনবোৰ এনেকৈ লগাই দিছোঁ ৱাটাৰ কেনৰ মুখত আৰু হেণ্ডেলডালতো এনেদৰে লগাই দিছোঁ আৰু মই বনাই থোৱা পাতবোৰ ইয়াত পেষ্ট কৰি দিছোঁ। এয়া চব মই পাতবোৰ বোলে পেষ্ট কৰি দিলোঁ। এতিয়া মই এই যে বনালোঁ ইয়াত মই গ্ৰীণ কালাৰ কৰিম। এয়া চব মই গ্ৰীণ কালাৰ কৰি দিলোঁ আৰু মোৰ ৱাটাৰ কেন ৰেডি। বন্ধু বান্ধৱীসকল, আপোনালোকে যদি ইয়াত ফ্লাৱাৰ প্ৰিণ্ট লগাব বিচাৰে তেতিয়া ইয়াত মাটি ভৰাই ফ্লাৱাৰ প্ৰিণ্ট লগাব পাৰিব। মই এটা ফ্লাৱাৰ পট বহাই দিছোঁ, এনেদৰেও থ'ব পাৰে। তেনে বন্ধু বান্ধৱীসকল, মোৰ যদি এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে নিশ্চয় এবাৰ ট্ৰাই কৰি চাব। পুনৰ লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ।